সেই গাড়ী মই বিপন গগৈ মই তোমালোক সকলোকে আমাৰ এই ইউটিউব চেনেল অসমীয়া শ্ৰেণীকঠালত স্বাগতম জনাইছোঁ আজি আমি এই ইউটিউব চেনেল হায়াৰ ছেকেণ্ডেৰী ফাইনেল একজামৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনৰ ওপৰত ডিছকাছ কৰিম ঠিক আছে আমাৰ প্ৰিভিয়াছ ইয়েৰ আজি কুৱেশ্যন কি হ'ব যে কি দিয়া আছে আমাক যে গিফ্ট দি ট্ৰুথট টেবুল ফৰ দা ফলৱিং লজিক চাৰ্কিট এইটো আমাৰ টু থাউজেণ্ড ছিক্সিন আছিলে ফিজিক্সৰ ঠিক আছে আৰু আমাৰ আছিলে থ্ৰী হ'ব আমাক কি কৈছে আমাৰ এই চাৰ্কিট এটা দি থৈ আছে লজিক চাৰ্কিট তাৰপৰা আমাক কি কৰি লৈ গৈছে ট্ৰুথ টেবুলখন ফাইন কৰি লৈ গৈছে ঠিক আছে এটাই প্ৰথমতে লিখি লওঁ হয় কি হ'ব আমাৰ আনচাৰটো ইয়াত চোৱা আমাৰ কি হৈছে যে আমাৰ কি হৈছে আমাৰ এইটো হৈছে এ আৰু এইটো বি এইকেইটা কি হৈছে আমাৰ ইনপুট হৈছে ঠিক আছে ইনপুটটো আমাৰ কি হৈছে এখন আমাৰ কি এন গেট এইখনো কি হৈছে এন গেট আৰু এইখন কি হৈছে আমাৰ অৰ্গেট ঠিক আছে আৰু এতিয়া কি হৈছে আমাৰ যেতিয়া আমাৰ এই এ ইনপুটটো গৈছিলে এই ইনপুটটো যাওঁতে কি হৈ গ'ল আমাৰ এই ইয়াত আগে সোমালাগে মানে কি এই নৰ্থ গেটখন গৈ সোমালাগে আৰু নৰ্থ গেটখনৰ কি হ'ল আমাৰ আউটপুটটো আহিলে আৰু এই নৰ্থ গেটখনৰ আউটপুটটোহে গৈ গৈ কি হ'লগৈ আমাৰ এই এন গেটখনৰ ইয়াত ইনপুটি বিহেভ কৰিলে ঠিক আছে মানে কি হ'ব আমি যদি চাওঁ ইয়াত যে ইয়াত আহিব আমাৰ কি এবাৰ হিচাপে আহিব হয়নে এইটো যিহেতু নৰ্থ গেট ঠিক আছে সেইকাৰণে কি হ'ব আমাৰ এই ইনপুটটো ইয়াত নৰ্থ গেট হয় কি হ'ব আমাৰ নৰ্থ গেটৰ আউটপুট হিচাপে আহিব মানে কি এ বাৰ হিচাপে আহিব আৰু ইয়াত কি হ'ব এটা ইনপুট হিচাপে ইয়াত সোমাবহি ঠিক আছে আৰু ইটো ইনপুট এইখনত ক'ৰ পৰা আহিব এই বিটোৰ পৰা যাব মানে কি এইফালৰ পৰা যাব এনেকৈ গৈ এনেকৈ গৈ কি হ'ব ইয়াত আমাৰ বি সোমাবহি ঠিক আছে ইমানলৈকে বুজি পালা আৰু সেইকাৰণে ইয়াৰ আন আউটপুটটো কি হ'ব যে ৱাই আমি ইয়াত ওৱান হিচাপে ধৰোঁ ঠিক আছে ইয়াৰ আউটপুটটো আমি কি হিচাপে ধৰিব লাগিব এতিয়া যে এবাৰ ডট বি মানে কি যিহেতু কি হয় আমাৰ এখন এন গেট হয় সেইকাৰণে কি হ'ব আমাৰ ডট আহিব মানে কি এ ডট বি মানে আৰু ইয়াত যিহেতু কি হৈছে আমাৰ ইয়াত নট গেট লাগিছে সেইকাৰণে কি হ'ব আমাৰ এইবাৰ ডট বি আহিব ঠিক আছে তোমালোকে বুজি পালা তাৰপিছত কি হ'ব আমাৰ এই এন গেটখনৰ কাৰণে কি হ'ব চাই লোৱা যে কি হ'ব আমাৰ ইয়াত এই প্ৰথম ইনপুটটো ক'ৰ পৰা আহিব ওপৰতো যে এই এৰ পৰা আহিব মানে কি এইফালৰ পৰা এনেকৈ আহিব সেইকাৰণে সেইকাৰণে কি হ'ব আমাৰ এই ইনপুটটো এ হ'ব ঠিক আছে আৰু এই বি ইনপুটটো কি হ'ব আমাৰ এইটো বি এফ এল আহিলে আৰু আহি কি হৈ গ'ল আমাৰ ইয়াত আহিলে কি নটগেট আহিলে আৰু নটগেটৰ কি হ'ব এই আউটপুট হিচাপে ওলাই যাব কি হিচাপে ওলাব ইয়াত বি বাৰ হিচাপে ওলাব ঠিক আছে আৰু এই বি বাৰটো বাকী এই নটগেটখনৰ আউটপুটটো কি হ'ব আমাৰ ইয়াত ইনপুট হিচাপে বিশেষ কৰিব ঠিক আছে আৰু কি হ'ব আমাৰ এইখন এন গেট যিহেতু ইয়াৰ আমাৰ আউটপুটটো কি হ'ব যে ইয়াত আমি যদি ধৰোঁ ৱাই টু হিচাপে এই গ'লটো কি হ'ব আমাৰ এ ডট বি বাৰ ঠিক আছে আৰু এতিয়া কি হ'ব আমাৰ এই ৱাই ওৱান আৰু ৱাই টু কি হ'ব আমাৰ এই অৰ্গেটখনৰ ইনপুটছে সোমাবগৈ আৰু ইয়াত আমাৰ আউটপুটটো কি ওলাবগৈ যে ৱাই ইকুৱেল ৱাই ওৱান প্লাছ ৱাই টু ঠিক আছে আৰু সেইকাৰণে কি কৰিম আমি ইয়াৰ কাৰণে এতিয়া কি কৰিম এতিয়া ট্ৰুথ টেবুলখন ফাইন কৰিম হ'ব এতিয়া সেইকাৰণে প্ৰথমতে লিখি লওঁ আমি কি যে দি ট্ৰুথ টেবুল লজিক চাৰ্কিট ইজ ঠিক আছে এতিয়া কি হ'ব আমাৰ যে প্ৰথমতে আহিব এ ইয়াত লিখোঁ এ য'ত কি বি আৰু লগতে কি ক'ম আমাৰ যিহেতু নৰ্থ গেটৰ ইয়াত আছে সেইকাৰণে কি কৰিম আমি লগতে এ বাৰ আৰু কি কৰিম বি বাৰ কি কৰি ল'ম ফাঁহি কৰি ল'ম ঠিক আছে হ'ল আৰু তাৰপিছত আমাৰ কি আহিব এইখন এন গেটৰ কাৰণে আহিব এন গেটৰ প্ৰথমখন কি হ'ব যে ৱাই ওৱান ইকুৱেল টু কি হ'ব আমাৰ যে এ বাৰ ডট বি আহিব ঠিক আছে আৰু কি হ'ব আমাৰ যে ৱাই টুৰ কাৰণে কি হ'ব আমাৰ ইকুৱেল এ ডট বি বাৰ এ ডট বি বাৰ ঠিক আছে আৰু আমাৰ ফাইনেল কি হ'ব আউটপুটটো যে এইখন হৈছে অৰ্গেট অৰ্গেটৰ কাৰণে আহিব যে ৱাই ইকুৱেল টু ৱাই ওৱান প্লাছ ৱাই টু ঠিক আছে আমি জানো যে কি অৰ্গেটৰ আউটপুটটো কি হয় আমাৰ ইয়াত প্লাছ চিন্ধ দিওঁ আমি ঠিক আছে আৰু এনগেটৰ কি হয় আমি ইয়াত ডট দিওঁ ঠিক আছে এতিয়া আমাৰ কি হ'ব আমি ইয়াত এতিয়া ইনপুটসমূহ বঢ়াওঁ প্ৰথমতে কি লিখিম আমি জিৰ' জিৰ' তাৰপিছত আহিব কি আমাৰ জিৰ' ওৱান তাৰপিছত আহিব কি আমাৰ ওৱান জিৰ' আৰু শেষত আমাৰ কি হয় ওৱান ওৱান ঠিক আছে আৰু এতিয়া আমি ইয়াত নটগেটৰ কাৰণে উলিয়াই লওঁ মানে কি হ'ব এইবাৰ কি হ'ব জিৰ' হ'লে আমাৰ কি হয় নটগেট নটগেটে কি হয় ইনপুটটো যদি আমাৰ জিৰ' হয় আউটপুটটো কি হয় ওৱান হিচাপে ওলায় আৰু যদি ইনপুটটো ওৱান হয় আউটপুটটো কি হিচাপে জিৰ' হিচাপে ওলায় আৰু সেইকাৰণে কি হ'ব আমাৰ জিৰ' আছে ইয়াত কি হ'ব ওৱান হিচাপে আহিব ইয়াতো জিৰ' আছে সেইকাৰণে কি হ'ব ওৱান হিচাপে আহিব ইয়াত ওৱান আছে ওৱান হিচাপে আহিব ইয়াত ওৱান আছে সেইকাৰণে কি অ ওৱান আছে জিৰ' হিচাপে আহিব ওৱান আছে জিৰ' হিচাপে আহিব আৰু কি হ'ব আমাৰ ইয়াত ওৱান আছে সেইকাৰণে কি আহিব ইয়াত জিৰ' আহিব ঠিক আছে ঠিক তেনেকৈ আমি বি বি ইমপুটটোৰ কাৰণে নটগেটৰ উলিয়াই লওঁ ইয়াত আছে জিৰ' সেইকাৰণে কি আহিব ওৱান আহিব ইয়াত আছে ওৱান সেইকাৰণে কি আহিব জিৰ' আহিব ইয়াত আছে জিৰ' সেইকাৰণে কেৱল ওৱান আহিব ইয়াত ওৱান আছে সেইকাৰণে কি আহিব জিৰ' আহিব ঠিক আছে ইমানলৈকে বুজি পালা তাৰপিছত কি হ'ব আমাৰ যে ৱাই ওৱান ইকলটো কি হ'ব আমাৰ এতিয়া আমি এনগেটৰ কাৰণে উলিয়াব লাগিব ইয়াৰ কাৰণে আমাৰ এনগেট কি অ'ৰ গেট ঠিক আছে এতিয়া প্ৰথম এনগেটখনৰ কাৰণে আমি উলিয়াওঁ প্ৰথম এনগেটখন কি আছে আমাৰ ৱাই ওৱান ইকলটো এ এ বাৰ ডট বি মানে কি হ'ব আমাৰ এ বাৰ আহিব আৰু বি আহিব ঠিক আছে এ বাৰ ডট বি মানে কি হ'ব ওৱান আৰু জিৰ' আমি জানো যে কি আমাৰ এনগেটত কি হয় এটা ইনপুট যদি জিৰ' হৈ যায় আমাৰ আনচাৰটো কি হ'ব বাকী আউটপুটটো কি হয় জিৰ' হৈ যায় আৰু ইন আউটপুটটো ওৱান হ'বলৈ হ'লে কি হ'ব লাগিব দুইটা ইনপুটেই ওৱান ওৱান হ'ব লাগিব তেতিয়া হ'ব কি আমাৰ আউটপুটটো ওৱান হ'ব আৰু যিহেতু ইয়াৰ কি হৈছে আমাৰ এটা ইনপুট জিৰ' হৈছে এটা ইনপুট ওৱান হৈছে আৰু সেইকাৰণে কি হ'ব আমাৰ আনচাৰটো বাকী আউটপুটটো কি হ'ব জিৰ' আহিব ইয়াৰ কাৰণে প্ৰথমটো ঠিক আছে মানে কি এ বাৰ ডট বি মানে কি ওৱান জিৰ' ঠিক আছে তাৰপিছত কি আছে আমাৰ এ বাৰ ডট বি এবাৰ আছে ওৱান আৰু বি আছে কি ওৱান মানে কি ওৱান ওৱানৰ সদায় কি হ'ব আমাৰ আউটপুটটো ওৱান আহে এন গেটত হয়নে আৰু কি হ'ব আমাৰ ইয়াত জিৰ' আছে এটা আৰু এটা জিৰ' আছে মানে কি হ'ব জিৰ' আহিব এ বাৰ বি এবাৰ বি মানে কি জিৰ' জিৰ' আছে জিৰ' আহিব আৰু এইটো কি আছে জিৰ' আৰু ওৱান আৰু যিহেতু কি হয় আমাৰ এনগেটত এটা ইনপুট যদি জিৰ' হৈ যায় আমাৰ আউটপুটটো কি হয় জিৰ' হৈ যাব সেইকাৰণে কি হ'ব আমাৰ জিৰ' আহিব ঠিক আছে তাৰপিছত আমি ছেকেণ্ড এণ্ডগেটখনলৈ যাওঁ এতিয়া কি হ'ব আমাৰ ছেকেণ্ড এণ্ডগেটখন কি আছে এ ডট বি বাৰ এ ডট বি বাৰ দিছে মানে কি হ'ব এ ডট বি বাৰ আহিব ঠিক আছে মানে প্ৰথমতে কি হ'ব জিৰ' ওৱান যিহেতু এনগেট এটা হৈছে ইনপুট জিৰ' ইটো ওৱান মানে কি হ'ব জিৰ' আহিব ঠিক আছে তাৰপিছত কি হ'ব আমাৰ ইয়াত আছে কি জিৰ' আছে বি বাৰ কি আছে জিৰ' আছে সেইকাৰণে কি হ'ব জিৰ' আহিব হ'ল তাৰপিছত কি আছে আমাৰ ওৱান আছে এ বাৰ এ ডট বি বাৰ ওৱান আছে বি বাৰ কি আছে আমাৰ ওৱান আছে সেইকাৰণে কি হ'ব ওৱান আহিব ঠিক আছে মানে কি ওৱান আৰু ওৱান আছে যে এ আৰু বি বাৰ দেখিছে ন ওৱান আৰু ওৱান আৰু এন গেটত কি হয় দুইটা ওৱান হ'লেহে কি হয় আউটপুটটো ওৱান হয় আৰু লাষ্টত কি আছে আমাৰ ওৱান আৰু জিৰ' সেইকাৰণে কি হ'ব ওৱান আৰু জিৰ' কি হ'ব জিৰ' আহিব যিহেতু এটো ইনপুট কি হৈ গ'ল আমাৰ জিৰ' হৈ গ'ল সেইকাৰণে আমাৰ এনগেটৰ আউটপুটটো কি হ'ল জিৰ' হৈ গ'ল এটা ইনপুট যিহেতু জিৰ' হ'লে আউটপুটটো কি জিৰ' হয় এনগেটত ঠিক আছে এতিয়া কি হ'ব আমাৰ অৰ্গেটৰ কাৰণে উলিয়াব লাগিব মানে কি লাষ্ট আমি আউটপুটটো উলিয়াব লাগিব আৰু সেইটো কি হ'ব আমাৰ ৱাইকুল টু ৱাই ওৱান প্লাছ ৱাই টু যিহেতু কি হয় এইখন অৰ্গেট হয় সেইকাৰণে কি হ'ব আমাৰ ৱাই ওৱান প্লাছ ৱাই টুকুৰি মানে কি এ টু আৰু এ টু জিৰ' জিৰ' কি হ'ব আমাৰ জিৰ' হ'ব আৰু আমি জানো যে কি অৰ্গেটত এটা ইনপুট ওৱান হ'লে কি হ'ব আমাৰ আনচাৰটো মানে কি আউটপুটটো ওৱান হৈ যাব ঠিক আছে মানে কি যদি এটা জিৰ' হয় আৰু এটা ওৱান হয় তেতিয়া আমাৰ আউটপুটটো কি হ'ব ওৱানেই হ'ব ঠিক আছে আৰু সেইকাৰণে কি হ'ব আমাৰ ওৱান জিৰ' ওৱান জিৰ' ওৱান ওৱান জিৰ' জিৰ' আছে কি হ'ব আমাৰ জিৰ' এইখনে কি হ'ব আমাৰ ফাইনেল টুথ টেবুলখন ঠিক আছে বুজি পালা দেখি লোৱা এইখিনি উলিয়াব দিছিলে তোমালোকে প্ৰথমতে চাই ল'বা আমাক কি কি দি আছে ইনপুটকেইটা এনেকৈ নট দিয়া থাকিলেতো এইবাৰ হিচাপে ধৰি ল'বা তাৰপিছত ইয়াত কি যিহেতু এনগেট আছে এ ডট বি হিচাপে আহিব মানে কি এ বাৰ ডট বি হিচাপে আহিব ঠিক নাকে কি এইটো এই প্ৰথম ইনপুটটো ক'ৰ পৰা আহিছে এই এপোৱা এনেকৈ আহিছে দিছানে আৰু এইটো কি হৈছে আমাৰ ইয়াত নথ হৈ বি বা হিচাপে আহিছে সেইকাৰণে এনেকৈ লিখিলোঁ আৰু তাৰপিছত এই দুটা আউটপুট কি হৈ গ'ল আমাৰ এই অৰ্গিডখনত ইনপুট হিচাপ বিহেভ কৰিলে আৰু আনচাৰটো আমি কি ৱাই কোটটো ৱাই ওৱান প্লাছ ৱাই টু হিচাপে উলিয়াই দিব পাৰোঁ ঠিক আছে লিখি লোৱা এইটো হ'ব ইয়াৰ ফাইনেল আনচাৰটো হ'ব তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে শক্ত কৰিছোঁ যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো লাইক কৰিব আৰু লগৰ বন্ধু বন্ধুসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকৰ ভিডিঅ'টোৰ উপকৃত হয় আৰু তোমালোক যদি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু তাৰ আগতে থকা বেল এখন প্ৰেছ কৰি দিবা যাতে এই চেনেল যেতিয়া নতুন ভিডিঅ' আপোনালোকৰ হ'ব তেতিয়া তাৰ তোমালোকে নটিফিকেশ্যন পাই যোৱা ঠিক আছে আৰু তোমালোকে মোক কমেণ্ট কৰি জনাব যে তোমালোকে আজি এই কুৱেশ্যনটো বুজি পালানে ঠিক আছে তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে শপ্ত কৰিছোঁ বাই এণ্ড টেক কেয়াৰ